নমস্কাৰ ৰাজ্যখন এখন গুৰুত্বপূৰ্ণ খবৰ লৈ আছো আপোনালোকৰ মাজলৈ ভিডিঅটো সম্পূৰ্ণ আগলৈ চাই থাকিব বন্ধুসকল এই মুহূৰ্তত এটা গুৰুত্বপূৰ্ণ খবৰ আহিছে আপোনালোকৰ কাৰণে বন্ধুসকল সম্পূৰ্ণ অভিযোগ আপোনালোকে এই ভিডিঅটোৰ মাধ্যমত জানিব পাৰিব ভিডিঅটো চাই থাকিব বন্ধুসকল মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বত কালি হৈ যোৱা দ্বিতীয়খন কেবিনেট বৈঠকত কি গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰিছে এই ভিডিঅটোৰ মাধ্যমত আপোনালোকে বিস্তাৰিতভাৱে জানিব পাৰিব ভিডিঅটো চাই থাকিব আৰু যদি আপুনি অনলাইন সুচাম ইউটিউব চেনেলটোত আজি নতুনকৈ আহিছে তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰাৰ লগতে এই ভিডিঅটো লাইক নকৰিলে প্লিজ এতিয়া লাইক কৰিব কাৰণ আপোনালোকৰ এটা এটা লাইক আমাক ভিডিঅ' বনাবলৈ উৎসাহ যোগায় তো বলক আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বত দ্বিতীয়খন কেবিনেট বৈঠকত ৰাজ্য চৰকাৰে ল'লে আজি কেইবাটাও গুৰুত্বপূৰ্ণ সিদ্ধান্ত বন্ধুসকল দ্বিতীয়খন কেবিনেট বৈঠকত ৰাজ্য চৰকাৰে ল'লে কেইবাটাও গুৰুত্বপূৰ্ণ সিদ্ধান্ত বিজেপিৰ নেতৃত্বাধীন মিত্ৰজোঁটৰ চৰকাৰৰ দ্বিতীয়টো কাৰ্যকালত আজি দ্বিতীয়খন কেবিনেট বৈঠক অনুষ্ঠিত হয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ অধ্যক্ষতাত জনতা ভৱনৰ কনফাৰেন্স হলত অনুষ্ঠিত বৈঠকত কেইবাটাও গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰা হয় বৈঠকত তলত উল্লেখ কৰা সিদ্ধান্তসমূহ গ্ৰহণ কৰা হয় বন্ধুসকল প্ৰথমটো হৈছে ভৱিষ্যতে কৰোণা ৰোগীৰ চিকিৎসাৰ ক্ষেত্ৰত অক্সিজেনৰ যাতে অভাৱ নহয় তাৰ বাবে কেবিনেটে সিদ্ধান্ত লয় যে নতুনকৈ স্থাপন কৰা অক্সিজেন উৎপাদন উদ্যোগ লৈ 1% বিনামূলীয়া বিদ্যুৎ যোগান ধৰা হ'ব লগতে বন্ধ হৈ যোৱা অক্সিজেন উৎপাদন উদ্যোগ পুনৰ মুকলি কৰিলে 1% বিনামূলীয়া বিদ্যুৎ যোগান ধৰা হ'ব বৰ্তমান চলি থকা এনে উদ্যোগৰ সম্প্ৰসাৰণৰ ক্ষেত্ৰতো 1% বিনামূলীয়া বিদ্যুৎ যোগান ধৰা হ'ব ইতিমধ্যে উৎপাদন চলাই থকা অক্সিজেন উৎপাদন উদ্যোগসমূহলৈ 20% বিনামূলীয়া বিদ্যুৎ যোগান ধৰা হ'ব এই সিদ্ধান্তসমূহ 1 জানুৱাৰী 2021 পৰা কাৰ্যকৰী কৰা হ'ব যদিও বিত্তীয় বৰ্ষ হিচাপে 1 এপ্ৰিল 2021 পৰা 31 মাৰ্চ 2022 পৰ্যন্ত প্ৰযোজ্য হ'ব বিটিআৰ প্ৰদানৰ লগতে কাৰ্বি আংলং আৰু ডিমা হাছাও স্বায়ত্তশাসিত পৰিষদৰ মুখ্য কাৰ্যবাহী সদস্যসকলক কেবিনেট পদ মৰ্যাদা প্ৰদানৰ বাবে কেবিনেটে গুৰুত্বপূৰ্ণ সিদ্ধান্ত লয় লগতে তৃতীয় সিদ্ধান্তটো হৈছে অধিবক্তা দেৱজিৎ শইকীয়াক ৰাজ্যৰ মহা অধিবক্তা হিচাপে নিযুক্তি প্ৰদানৰ সিদ্ধান্ত গ্ৰহণ কৰা হয় লগতে চতুৰ্থটো হৈছে ইতিমধ্যে বৰ্তি থকা তত্বাৱধায়ক মন্ত্ৰীৰ নামৰ পৰিৱৰ্তন কৰি অভিভাৱক মন্ত্ৰী কৰিবলৈ সিদ্ধান্ত গ্ৰহণ কৰা হয় অভিভাৱক মন্ত্ৰীসকল জিলাখনৰ উন্নয়নৰ সকলো দিশ তদাৰক কৰিব বন্ধুসকল আপোনালোকে নিশ্চয় এতিয়া জানিব পাৰিলে যে আজি ৰাজ্য চৰকাৰে কি গুৰুত্বপূৰ্ণ সিদ্ধান্ত কৰিছে কেবিনেট বৈঠকত বন্ধুসকল এই ভিডিঅ'টোত ইমানেই আছিলে ভাল পালে লাইক কৰিব পুনৰ লগ পোৱাৰ আশাৰে আজিলৈ বাই